my YouTube channel. Namaskar, punprotome mor notun eta video le apnalukok swagatam janaisu aru aji hoise honibar aru aji mor blog to start koisu 10:30 ta pora asolote mor atia khobor paise je gaole alohi ahise tamare mor boma hator ghorole alohi ahise aru alohie ekhon ghorote tu humai na jay amar ghorolotu pakata maribo so moi ki bara banao habisu moi dukan na jao bazar nokorunge aru ghorote ji ase teneke sata khoi pothiam boli habisu kali rati মই নারিকল গুছাই থৈ দিছিলোঁ মানে নারিকলৰ লাড়ু বনাম বুলি কাৰণ মোৰ হাজবেণ্ডে নারিকল খাই খুব ভাল পায় নারিকলৰ লাড়ু খাই মানে বহুত বেছি ভাল পায় মই তেওঁৰ কাৰণে সদায় মানে কি প্ৰায়ে মই নারিকলৰ লাড়ু বনাওঁৱে হেহে ভাবিলোঁ আজি যেতিয়া ৰেডি কৰি থৈছিল খালি নারিকলৰ লাড়ুকে বুলো হনকালে বনাই দিওঁ তেতিয়া আলহীও খাবলে পাব আৰু হাজবেণ্ডো খাবলে পাব আৰু আজি ৰাতি হাজবেণ্ড আহিব বলক তেনে ভিডিওটো চাই থাকক আৰু এটা কথা আমি ৰাতিপুৱা ভাত পানী খাই ৰেডি আৰু ৰাতিপুৱা মই এটা চাটনি বনাইছিলোঁ খাবলৈ ইমান টেষ্টি হৈছিল ন আপোনালোকে ট্ৰাই কৰিব মই ৰেচিপিটো শেয়াৰ কৰিম আৰু আপোনালোকে ৰেচিপিটো চাওক এতিয়া এয়া মই চাটনিটো বনাবলৈ ৰেডি কৰি ললোঁ এয়া নাৰিকল এডোখৰ লৈ লৈছোঁ মই কাটি লৈছোঁ বাকলিবোৰ আৰু নহৰু লৈছোঁ জলকীয়া লৈছোঁ আৰু এয়া কণ বিলাহী লৈছোঁ কেঁচা কণ বিলাহী আৰু এয়া লৈছোঁ ধনিয়া পাত বুঢ়া ধনিয়া পাত আৰু এইবিলাক প্ৰায় মানুহে নাখায় বুঢ়া ধনিয়া পাতটো কিন্তু তাও এটা বেলেগ টেষ্ট থাকে আপোনালোকে ট্ৰাই কৰিব এইটো আৰু এয়া লৈছোঁ মান ধনিয়া খাই মই বহুত ভাল পাওঁ সেইটো কাৰণে অলপ সৰহকৈ লৈছোঁ আৰু এয়া হৈছে আমাৰ ঘৰৰ মান ধনিয়া হয় বহুতেই ওলাই আছে মই সেইটো কাৰণে দেখি আছোঁ মানে বনাম বনাম ভাবি আছোঁ চ' আজি বনাবলৈ লৈছোঁ এতিয়া মই গোটেইবোৰ একেলগে মিক্সাৰ জাৰটোত ভৰাই লৈছোঁ এটা এটাকৈ ভৰাই লৈছোঁ আৰু আদাও দিছোঁ লগত আদা অলপ সৰহকৈ দিছোঁ কাৰণ এনেকৈ কেঁচা চাটনিবিলাকত ন আদাটো বেছি ভাল লাগে আদা গোন্ধটো আহিলে ভাল লাগে চব এতিয়া মই মিক্স কৰি নিমখ অলপ দি আৰু পানী বহুত কমকৈ দিব দেই এনেও মিক্সাৰত দিলে মানে অলপ পানী দিব লাগে কিন্তু অলপ দিব বেছি দিলে মানে এনেও তেহেঁতি কেঁচা বস্তু হয় সেইকাৰণে পানীটো তেহেঁতি ৰিলিজ কৰিবই চ' পানীটো অলপ কম দিব নহ'লে বহুত একদম পানী হৈ যাব আৰু মোৰ লগত হ'ল মানে সেইটো আগতে সেইটো কাৰণে মই আপোনালোককো জনাই দিছোঁ এতিয়া এইখিনি মই গুড়ি কৰি ল'ম মোৰ ওচৰত পাঁচটা নাৰিকল আগৰ পৰাই আছিলে দেই পাঁচটা নাৰিকলটো কি হ'ল মই মানুহ আমাৰ কাম কৰিবলৈ আহিছিলে কৰিবলৈ অহা মানুহক মানে নাৰিকলকেইটা বাকলি গুচাই দিলোঁ ক'লোঁ বাকলি গুচাই দিলে কিন্তু মই বিছ দিনমান থৈ দিলোঁ তেনেকৈ মানে থৈ দিয়াৰ কাৰণে তিনিটা নাৰিকল মই কালি কাটিলোঁ তিনিটা নাৰিকল বেয়া ওলাইছে পূৰা তিনিটা ইমান বেয়া লাগিছে নাৰিকল যিহেতু পাবলৈ নাই ঘৰতো নাই আৰু কিনিলেও আজিকালি বহুত দাম নাৰিকল সেইকাৰণে মানে বেয়া লাগি তিনিটা বেয়া হৈ গৈছে মানে অলপ বেয়া লাগিছে আৰু আৰু এয়া দুটাই নাৰিকল কাটি আনিলোঁ কালি ৰাতি এনেকৈ ফালি চকল চকলকৈ উলিয়াই দিছিলোঁ তাৰ বাকলিবোৰ পিছফালে কোলা কোলা বাকলিবিলাক মামী ছোৱালীজনীয়ে গুচাই দিলে অঁ মামী নহয় চৰি মাহী ছোৱালীজনীয়ে গুচাই দিলে আৰু এতিয়া মই এইবিলাক সৰু সৰুকৈ কাটি ল'ম তাৰমানে মই এইটো মিক্সাৰত দিম সেইকাৰণে সৰু সৰুকৈ কাটি লওঁ আৰু আগতেতো ৰুকি ৰুকি হেৰি কৰিছিলোঁ আজিকালি মানুহৰ ক'তনো সময় আছে ৰুকি ৰুকি কৰি থাকিবলৈ সেইটো কাৰণে কাটি লওঁ সৰু সৰুকৈ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এইফালে মই বাৰাণ্ডাত বহি বহি মানুহ চাই চাই নাৰিকল কাটি আছোঁ আৰু এইটো সময় হৈছে স্কুলৰ ল'ৰা ছোৱালী ছুটি দিয়া টাইম সেইটো কাৰণে মানুহ ধেৰ অহা যোৱা কৰিও থাকে চাইও ভাল লাগে ল'ৰা ছোৱালীবিলাকক আৰু আমাৰ ঘৰটো পাৰ হৈ মানে এখন স্কুল এখন আছে জাতীয় বিদ্যালয়খন আছে তাৰ ছুটি দিছে আৰু হুলস্থুল কৰি পৰা ল'ৰা ছোৱালীবোৰ গৈছে এনেকৈ বাহিৰত থাকি আৰু আজি ধূলিও নাই যিহেতু বতৰ ডাৱৰীয়া হয় চাই ভাল লাগে এনেকৈ থাকিও ভাল লাগে বাহিৰত ওলাই সেইকাৰণে মই বাহিৰতে লৈ ল'লোঁ আৰু বাহিৰতে মানুহ চাই চাই কাটি আছোঁ নাৰিকল কাটি হৈ গ'ল আৰু কোনেও নকয় এইটো দুটা নাৰিকল বুলি কাৰণ নাৰিকলকেইটা বহুত সৰু সৰু আছিলে আৰু এইকেইটা এতিয়া মই গুড়ি কৰি ল'মগৈ গুড়িকৈ থোৱা নাৰিকলখিনিত মই চেনি ডেৰ কাপ মিক্স কৰি লওঁ এনেকৈ এইটো কাপেই মই ডেৰ কাপ দিম আৰু এনেদৰে ভালদৰে মিক্স কৰি ল'ম কোনোবাই বনাই থাকোঁতে নাৰিকলখিনি এনেকৈ ভাজি থাকোঁতে চেনি মিক্স চেনিখিনি দি দিয়ে কিন্তু মই তেনেকৈ নোৱাৰোঁ মই এনেকৈ প্ৰথমতে মিক্স কৰি লওঁ তাৰপৰা মই ভাজোঁ চবৰে নিজৰ নিজৰ ষ্টাইল আছে আৰু বনোৱা আৰু এইফালে মই
চাহ বনোৱা চচখন মিডিয়াম ফ্লেমত অকণমান টাইম গৰম হ'বলৈ থৈ দিছিলোঁ আৰু ইয়াতে মই ইলাচি দুটা গৰম কৰি ল'ম অকণমান টাইম গৰম কৰি ল'ম আৰু তেতিয়া খুন্দিলেও সোনকালে খুন্দন হ'ব এই দুটা মই গৰম কৰি লৈছোঁ ইলাচি নমাই মই লগালোঁ এয়া চেনি আৰু নাৰিকল দি দিছোঁ এয়া মই গোটেইখিনি দি ল'লোঁ আৰু এইবোৰ তেনেখিনি যেতিয়া সম্পূৰ্ণভাৱে গলি যাব আৰু নাৰিকলো যেতিয়া পানী এৰিব তেতিয়ালৈকে মই এনেকেই লৰাই লৰাই ভাজি থাকিম ইলাচি দুটা খুন্দি মই বাকলিয়ে চাকলিয়ে দি দিলোঁ পিছত লাড়ু বনাওঁতে মই বাকলিটো আঁতৰাই দিম আৰু এখন হাতে মোবাইল এখন হাতে লৰাই আছোঁ বহুত দিগদাৰ হয় সেইটো কাৰণে এনেকৈ কষ্ট কৰি বনাই তিনিটা চাৰিটা নাৰিকল যদি একেলগতে বনাবলৈ ন নহয় একদম লৰাই লৰাই হাত বিষাই যায়গে বহুত দেৰি লাগে অ' সিজোতে একদম মানে মই যোৱাবাৰ এই আমাৰ বাহঁতে যেতিয়া বনাইছিলোঁ তেতিয়া মই একদম লৰাই লৰাই মোৰ একদম আমনি লাগি গৈছে মানে হাত বিষাই গৈছেগৈ বোলো কেতিয়াকৈ হ'ব লাগি গৈছিলেগৈ আৰু এতিয়া যেনিবা কম হয় নহয় সেইকাৰণে সোনকালে হ'ব বাৰু এতিয়া চব এয়া চেনি গলি গ'ল আৰু নাৰিকলৰ পানী এৰিছে আৰু কণ্টিনিউ মই এনেকৈ ভাজি থাকিম লৰাই লৰাই একেবাৰে পানীখিনি শুকাই যাব লাগিব শুকাই লওক চাওকচোন বাৰু আলহীও আহিলে আৰু এতিয়া যাবলৈ হ'ল মানে মই বনাই থাকোঁতে ঘপককৈ আহি ওলালেহি আৰু মই যেনিবা বনাই খুৱাব পাৰিলোঁ দেই কিন্তু খালে বোলে আৰু ভালো পালে বাৰু খাই এয়া যাবলৈকে ওলালে আৰু আমি অলপ ফটো চটোও মাৰিলোঁ ছোৱালী দুজনী আহিছিলে সৰু ল'ৰা এটা আহিছিলে আৰু খুৰা আহিছিলে আৰু পেহী আহিছিলে আৰু অহাৰ কাৰণে মোৰ বহুত ভাল লাগিলে ইমান দিনৰ মূৰত মই আচলতে মই ভালকৈ চিনিয়ে নাপাওঁ খুৰাক চিনি পাওঁ বাৰু পেহীক চিনি নাপাওঁ কিন্তু অহাৰ কাৰণে মই বহুত ভাল পালোঁ আৰু ভণ্টিকেইজনীকো ভাল লাগিলে আকৌ আহিব দেই অ খুৰা খুৰীক লৈ আনিব আকৌ বাই বাই লাড়ুটো খাবলৈ বহুত টেষ্টি হৈছিলে হলধৰিকে বনালোঁ আৰু আলহী আছিলে যিহেতু আলহী মানে বনাই থাকোঁতে আলহী পালেহি মই পিছৰ চোৱা ভিডিঅ' কৰিবলৈ নাপালোৱে বাট খাই কিন্তু টেষ্টি লাগিছে খলি থলিকে বনাইছিলোঁ সিহঁতক পালে জানো সেইটো ভাল লাগিছে ক'লে হয়নে খাই ভাল লাগিছে বুলি ক'লে মই ভাবিছিলোঁ কি মানে আলহী আহি বৰমাহঁতৰ ঘৰত চাগে প্ৰথম যাব তাৰপৰা আমাৰ ঘৰত সোমাই এনেই পাক এটা মাৰি গুচি যাব বাট আলহী আহি প্ৰথম আমাৰ ঘৰতে সোমালেহি আৰু মইতো একো যোগাৰে কৰা নাই মই লস্কৰা বনাই থাকোঁতে মানে আহি পালেহিয়ে সোমাই আৰু লগালগ মই একো কৰিবই নাপালোঁ আৰু মানে লস্কৰা তেনেকৈ বনাই মেলি চাহ তাহ দি আলহী পঠিয়ালোঁ আৰু ফটো চটো মাৰিলোঁ অলপ এখন এখন ফটো মাৰিলোঁ আৰু সেয়া মই দিম বাৰু আলহী গ'ল আৰু আলহীক মই ভাত খাবলৈ ইমান জোৰ কৰিলোঁ ভাত নাখাওঁ ক'লে কাৰণ মাহীহঁতে ঘৰত ভাত বনাইছে আৰু আণ্টিহঁতেও কিবা কিবি যোগাৰ কৰিছে আণ্টি মানে মোৰ বৰমা বৰমাহঁতেও কিবা কিবি যোগাৰ কৰিছে সেইটো কাৰণে ক'লে বোলে নাখাওঁ আৰু ভাত এতিয়া কোনোবা এফালে ভাত খামগৈ বুলি ক'লে আৰু তেওঁলোকত অলৰেডি বনাই আছে চ' আজি ভিডিঅ'টো ইমানেই আছিলে যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱানো লাগিলে চাই মোৰ জানিবলৈ মন যায় আৰু আপোনালোকে কমেণ্ট কৰি জনালে মোৰ ভাল লাগে আৰু আপোনালোকে কমেণ্টত জনাব কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মোৰ পৰা আৰু মই যিহেতু নতুন হয় মই যিকোনো ভিডিঅ' বনাই আছোঁ ঘৰত থকা যেনেকৈ যি নহওক ভিডিঅ' বনাই আছোঁ আপোনালোকে মোক ক'ব কেনেকুৱা ধৰণৰ ভিডিঅ' মোৰ পৰা বিচাৰে মই তেনেকৈ ধৰণে বনাবলৈ চেষ্টা কৰিম আৰু সেয়াই আছিলে যদিহে আপুনি মোৰ চেনেলটোত নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থৈ যাব তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পাব ইমান টাইমে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ